নমস্কার দ্রুত সংবাদৰ হৈতে ষ্টুডিঅত পুবালী শর্মা নেলি ৰজা ৰাজপৰিয়ালৰ সদস্যৰ অপমৃত্যু মৃত্যু হৈছে মাধুৰ্য কোৰ নামৰ যুৱকজনৰ প্ৰবঞ্চনাৰ বলি হৈ যুৱকজনে সৰব পিঠাত লোৱাৰ অভিযোগ উত্থাপন হৈছে ইফালে তিৱা ছাত্ৰ সন্থাৰ সম্পাদক অনুপ পাটৰ বিৰুদ্ধে মাধুৰ্য কোৰক প্ৰবঞ্চনা কৰাৰ অভিযোগ উত্থাপন হৈছে যুৱকজনৰ নথিপত্ৰৰ জৰিয়তে বাহন ক্ৰয় কৰি পাছত বিক্ৰীৰ অভিযোগ অনুপ পাটৰ বিৰুদ্ধে নগাঁৱৰ হেৰাপত্তিত পুতি থোৱা অৱস্থাত উদ্ধাৰ 3 লক্ষাধিক টকা ড্ৰাগছ মাফিয়াই গাত খান্দি পুতি থৈছিল ধনৰাশি নগাঁও আৰক্ষীয়ে উদ্ধাৰ কৰিছে টকাসমূহ বিটিআৰত নতুনকৈ অন্তৰ্ভুক্ত 16খন গাঁও ৰাজ্যিক কেবিনেট বৈঠকত লোৱা হৈছে এই সিদ্ধান্ত বিটিআৰত অন্তৰ্ভুক্ত হ'ব পাৰে আৰু 3খন গাঁও গাঁওকেইখনৰ জনসংখ্যাৰ হিচাপ পোৱাৰ পাছতহে সিদ্ধান্ত ল'ব চৰকাৰে কৃত্ৰিম বানত পুনৰ স্তব্ধ গুৱাহাটী মহানগৰীৰ স্বাভাৱিক জনজীৱন এজাক বৰষুণতে পুনৰ মহানগৰীৰ কেইবাটাও স্থানত হাহাকাৰ পৰিস্থিতি ৰাজপথে দীৰ্ঘ সময় ধৰি আবদ্ধ হৈ থাকিল অফিচ কাছাৰীৰ পৰা ঘৰমুৱা হোৱা লোকসকল এদিনৰ বাবে শৰাইঘাটৰ পুৰণি দলং বন্ধ ঘোষণা উত্তৰ পূব সীমান্ত ৰেলৱেই জাৰি কৰিলে জাননী শনিবাৰে নিশা 11 বজাৰ পৰা দেওবাৰে পুৱা 5 বজালৈ বন্ধ থাকিব শৰাইঘাট দলং শিলচৰত বাংলাদেশী হিন্দু সুৰক্ষাৰ দাবীৰে প্ৰতিবাদ কেইবাটাও দল সংগঠনে সাব্যস্ত কৰে প্ৰতিবাদত অংশ ললে ভাৰত সেৱাশ্ৰমৰ স্বামীজীয়ে মুখত কলা কাপোৰ পিন্ধি সাব্যস্ত কৰে প্ৰতিবাদ বাংলাদেশত আক্ৰমণৰ বলি সংখ্যালঘু হিন্দুক আক্ৰমণৰ বিৰুদ্ধে ডিব্ৰুগড়ৰ প্ৰতিবাদ হিন্দু ক্ৰান্তি দলৰ সংখ্যালঘু হিন্দুক আশ্ৰয় দিয়াৰ দাবী জনাই সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ বাংলাদেশত সংঘটিত হিন্দু নিৰ্যাতনৰ বিৰুদ্ধে অসমত প্ৰতিবাদ গৰজি উঠিল কেইবাটাও হিন্দু সংগঠন চামগুৰিৰ আমনিত অৰ্ধশতাধিক সনাতনী হিন্দু সমাজৰ লোকে সাব্যস্ত কৰে প্ৰতিবাদ পাঠশালাত নাৰী দেহ ব্যৱসায়ী চক্ৰ উৎখাত বজালীৰ বজৰং দলে উৎখাত কৰে চক্ৰটো অভিযানত আটক অৰূপ দাস নামৰ এজন লোক তেজপুৰত চোৰৰ সন্ত্ৰাস অকলশৰীয়া মহিলাক হত্যাৰ অপচেষ্টা চোৰৰ মোবাইল কাপোৰ নগদ টকালৈ উধাও চোৰ তেজপুৰৰ মাজগাঁও হাত ভগা চুবুৰীত সংঘটিত হৈছে এই ঘটনা নকল সামগ্ৰীৰ বিৰুদ্ধে জুৰীয়া বজাৰত অভিযান গুৰগাঁৱৰ হিন্দুস্তান প্ৰাইভেট লিমিটেডৰ অভিযোগত অভিযান আৰক্ষীৰ জুৰীয়া বজাৰত হুবহু নকল সামগ্ৰী বিক্ৰীৰে চলাইছিল ৰমৰমীয়া বেহা অভিযানত কেইবালাখ টকাৰ নকল সামগ্ৰী জব্দ কৰিছে আৰক্ষীয়ে মণিপুৰৰ টেংগন পালত ভয়ংকৰ গুলীয়াগুলীৰ ঘটনা সংঘটিত ইউ কে এল এফ আৰু গাঁও স্বেচ্ছাসেৱী বাহিনীৰ মাজত সংঘটিত সংঘৰ্ষত থিতাতে মৃত্যু কুকিজু গাঁৱৰ 3 স্বেচ্ছাসেৱকৰ স্বাধীনতা দিৱসৰ পূৰ্বে দিল্লীত অস্ত্ৰসহ সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ দিল্লী আৰক্ষীৰ জালত এন আই এৰ মষ্ট ৱান্টেড সন্ত্ৰাসবাদী আইছিছ মতিউলৰ সন্ত্ৰাসবাদী ৰিজোৱান আলী গ্ৰেপ্তাৰ ৰিজোৱানৰ বিৰুদ্ধে এন আই এ ঘোষণা কৰিছিল 3 লাখ টকাৰ পুৰস্কাৰ আৰক্ষীৰ জালত পৰা ৰিজোৱানৰ পৰা জব্দ কৰা হৈছে গুলীসহ এটা পিষ্টল 2টা মোবাইল ফোন জৈৱ বৈচিত্ৰ উদ্যানৰ সমীপৰ গংগা বক্ষ মাৰ্গৰ পৰা সন্ত্ৰাসবাদীটো গ্ৰেপ্তাৰ ধৃত ৰিজোৱান আলীৰ ঘৰ দিল্লীৰ দৰিয়াগঞ্জত এক বিশেষ সূত্ৰ পংখেদি সন্ত্ৰাসবাদীটোৰ বিৰুদ্ধে দিল্লী আৰক্ষীৰ বিশেষ গোটে চলাইছিল অভিযান বৃহস্পতিবাৰে নিশা প্ৰায় 11 বজাত ৰিজোৱানক গ্ৰেপ্তাৰ কৰে দিল্লী আৰক্ষীয়ে ঘটনা সন্দৰ্ভত দিল্লী আৰক্ষীয়ে গোচৰ ৰুজু কৰি আৰম্ভ কৰিছে তদন্ত পেৰিছ অলিম্পিকত ভাৰতৰ প্ৰথমটো ৰূপৰ পদক পুৰুষৰ জেভলিন থ্ৰ'ৰ ফাইনেলত ভাৰতীয় গল্ডেন বয় নীৰজ চোপ্ৰাই আজুৰিলে ৰূপৰ পদক পেৰিছ অলিম্পিকত নিজৰে অভিলেখ ভংগ কৰিলে নীৰজ চোপ্ৰাই অলিম্পিকৰ ফাইনেলত 89.45 মিটাৰ দূৰত্বলৈ জেভলিন নিক্ষেপ কৰি দ্বিতীয় স্থান দখল নীৰজে ছেমি ফাইনেলত দলিয়াইছিল 89.38 মিটাৰ অলিম্পিক কেৰিয়াৰত এয়া আছিল নীৰজ চোপ্ৰাৰ সৰ্বাধিক জেভলিন নিক্ষেপৰ দূৰত্ব পেৰিছ অলিম্পিকত ৰূপৰ পদক লাভ কৰা ভাৰতীয় গল্ডেন বয় নীৰজ চোপ্ৰাক শুভেচ্ছা জনালে প্ৰধানমন্ত্ৰী মোদীয়ে ছচিয়েল মিডিয়াত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰা আৰম্ভ কৰি বিশিষ্ট ব্যক্তি তথা অনুৰাগীসকলে অভিনন্দনেৰে উপচাই তুলিলে নীৰজক পেৰিছ অলিম্পিকত ৰূপৰ পদক দখলৰ পিছতে হাৰিয়ানাৰ বাসগৃহত দেখা গ'ল আবতৰীয়া দীপাৱলী নীৰজৰ সাফল্যত পৰিয়ালৰ লগতে উৎফুল্লিত হৈ পৰিল সমগ্ৰ দেশবাসী ইপিনে পেৰিছ অলিম্পিকৰ পুৰুষৰ জেভলিন থ্ৰ'ৰ ফাইনেলত পাকিস্তানৰ আৰ্শাদ নদীমে লাভ কৰে স্বৰ্ণ পদক তৃতীয় স্থান দখল কৰে গ্ৰেনাডাৰ পিটাৰ্ছ এণ্ডাৰছনে ক্ৰীড়া মীমাংসা আদালতে গ্ৰহণ কৰিলে ভিনেছ ফগাটৰ আবেদন ক্ৰীড়া মীমাংসা আদালতত ভাৰতীয় অলিম্পিক কমিটিয়ে তৰা গোচৰ শুনানি চলি আছে আদালতত ভাৰতীয় অলিম্পিক কমিটিক প্ৰতিনিধিত্ব কৰিছে অধিবক্তা হৰিশ ছালভিয়ে পেৰিছ অলিম্পিকত শুকুৰবাৰে মল্লযুঁজ আৰু অমন শ্বেৰাৱত ব্ৰঞ্জৰ পদক জয়ৰ যুঁজত নামিব পেৰিছ অলিম্পিকৰ মল্লযুঁজৰ ৰিঙত পৰ্টো ৰিকৰ মল্লযুঁজ আৰু ডাৰিয়ান ক্ৰুজৰ বিৰুদ্ধে অমন শ্বেৰাৱতে যুঁজিব ভাৰতীয় সময় অনুসৰি নিশা 10:45 মিনিটত আছে খেলখন বাংলাদেশৰ অন্তৰ্বৰ্তীকালীন চৰকাৰ প্ৰধান উপদেষ্টা হিচাপে শপত গ্ৰহণ কৰিলে শান্তিৰ নবেল বঁটা বিজয়ী মহম্মদ ইউনুছে 17গৰাকী সদস্যৰ অন্তৰ্বৰ্তীকালীন চৰকাৰ গঠন কৰা হয় দেশখনত ৰাষ্ট্ৰপতি মহম্মদ চাহাবুদ্দিনে বংগভৱনত সকলোকে পাঠ কৰাই শপত বাক্য অন্তৰ্বৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা হিচাপে দায়িত্ব গ্ৰহণ কৰি হিংসাত্মক কাৰ্যকলাপত জড়িতসকলৰ বিচাৰ হ'ব বুলি তেওঁলোকৰ বিৰুদ্ধে আইনগতভাৱে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি কয় মহম্মদ ইউনুছে লগতে অপৰাধ সংঘটিত কৰা সকলোৰে বিৰুদ্ধে ব্যৱস্থা লোৱাৰ কথা কয় ডঃ মহম্মদ ইউনুছে
বাংলাদেশৰ অস্থিৰ পৰিস্থিতিৰ প্ৰভাৱ পৰিছে ভাৰতৰ দিশতো ভাৰতৰ বাংলাদেশ সীমাত বৃদ্ধি কৰা হৈছে কটকটীয়া নিৰাপত্তা কিয়নো ইতিমধ্যে বাংলাদেশৰ সংঘটিত গণ অভ্যুত্থানৰ ফলত ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে লাখ লাখ হিন্দু নাগৰিকৰ ওপৰত চলি আছে নিৰ্যাতন বাংলাদেশৰ অগ্নিগর্ভ পৰিস্থিতিৰ পাছতে সম্পূৰ্ণৰূপে সিল কৰি দিয়া হৈছে ভাৰত বাংলা সীমান্তৰ প্ৰতিটো অঞ্চল পশ্চিমবংগৰ ভাৰত বাংলা সীমান্তত বিএছএফে কটকটীয়া কৰি তুলিছে নিৰাপত্তা ভাৰত বাংলা সীমান্তৰ নদী পথেদি যাতে বাংলাদেশী নাগৰিক ভাৰতৰ ভূখণ্ডত প্ৰৱেশ কৰিব নোৱাৰে নিৰীক্ষণ কৰি আছে বিএছএফে পশ্চিমবংগ সুন্দৰবনৰ পদ্মা নদীৰ সংগম স্থলৰ পৰা আৰম্ভ কৰি সৰ্বত্ৰ জলপথত নিশ্চিত্ৰ নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে ভাৰতক চুই থকা পদ্মা নদীয়েদি যাতে কোনো বাংলাদেশী অনুপ্ৰৱেশকাৰী পাৰ হ'ব নোৱাৰে তাৰ বাবে চৰকাৰে জাৰি কৰিছে ৰেড এলাৰ্ট সীমান্ত অঞ্চলত থকা প্ৰতিজন লোকৰ পৰিচয় পত্ৰ পৰীক্ষা কৰাৰ পাছতহে ভাৰত বাংলা সীমান্তৰ কাষলৈ যাবলৈ দিয়া হৈছে কিয়নো সীমান্ত অঞ্চলৰ গাঁওবাসীৰ খেতিপথাৰ বাংলাদেশ সীমান্তৰ গাতে লাগি আছে গৃহযুদ্ধৰ পাছত দেশ এৰি পলায়ন কৰা বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা উভতি আহিব বাংলাদেশলৈ এই কথা প্ৰকাশ কৰিছে শ্বেখ হাসিনাৰ পুত্ৰ সঞ্জীৱ অজয়ে নতুনকৈ গঠন হোৱা বাংলাদেশৰ অন্তৰ্বৰ্তীকালীন চৰকাৰে নিৰ্বাচন অনুষ্ঠিত কৰিলে পুনৰ বাংলাদেশলৈ উভতি আহিব শ্বেখ হাসিনা দুমাহ ধৰি চলা প্ৰতিবাদৰ অন্তত বাংলাদেশৰ শাসনৰ বাগজৰি এৰিবলৈ বাধ্য হৈছিল শ্বেখ হাসিনা বৰ্তমান বাংলাদেশৰ নোবেল বিজয়ী মহম্মদ ইউনুছৰ নেতৃত্বত গঠন হৈছে অন্তৰ্বৰ্তীকালীন চৰকাৰ যিখন চৰকাৰে বাংলাদেশত অনুষ্ঠিত কৰিব বাংলাদেশৰ সাধাৰণ নিৰ্বাচন আমেৰিকাৰ বাসিন্দা তথা শ্বেখ হাসিনাৰ পুত্ৰ সঞ্জীৱ অজয়ে কয় বৰ্তমান শ্বেখ হাসিনা ভাৰততে আছে অন্তৰ্বৰ্তীকালীন চৰকাৰে নিৰ্বাচন অনুষ্ঠিত কৰাৰ সিদ্ধান্ত ল'লেও পুনৰ বাংলাদেশলৈ ঘূৰি যাব শ্বেখ হাসিনা শ্বেখ হাসিনাৰ পতনৰ পাছত বাংলাদেশত গঠিত হোৱা চৰকাৰত অন্তৰ্ভুক্ত কৰা নাই শ্বেখ হাসিনা নেতৃত্বাধীন আৱামী লীগক আনকি ৰাষ্ট্ৰপতি আৰু সেনাৰ দ্বাৰা অনুষ্ঠিত হোৱা সৰ্বদলীয় বৈঠকতো আঁতৰাই ৰখা হৈছিল আৱামী লীগক বাংলাদেশত অব্যাহত সংখ্যালঘু হিন্দুৰ ওপৰত আক্ৰমণ বাংলাদেশত থকা কেইবা শতাধিক হিন্দু পৰিয়াল দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছে হিন্দু সংখ্যালঘু অধ্যুষিত অঞ্চলসমূহত লুটপাট চলাইছে দুৰ্বৃত্তই বুধবাৰে দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছিল কেইবাটাও হিন্দু পৰিয়াল বাংলাদেশৰ বদৰপুৰৰ খলিচালি গাঁৱত বৃহস্পতিবাৰে নিশা 8 বজাত চোকা অস্ত্ৰ শস্ত্ৰ লৈ দুৰ্বৃত্তই আক্ৰমণ কৰি চলাই লুটপাট 12 জনীয়া এটা দুৰ্বৃত্তৰ দলে অস্ত্ৰসহ প্ৰৱেশ কৰি বিভিন্ন সামগ্ৰীৰ লগতে নগদ 30,000 টকা আৰু সোণৰ অলংকাৰ লুটি দিয়ে একেনিশাই ভয় ভাবুকিৰে আন এটা পৰিয়ালৰ পৰা দুৰ্বৃত্ত 50,000 টকা লুটি নিয়ে দুৰ্বৃত্তৰ আক্ৰমণত অভিলাষ তালুকদাৰ নামৰ এজন লোক গুৰুতৰভাৱে আহত হৈছে আন কেইবাজনো লোকক আক্ৰমণ কৰি ভীতিগ্ৰস্ত কৰে দুৰ্বৃত্তৰ দলটোৱে মহিলা যুৱতীৰ শ্লীলতা হানিৰ চেষ্টা চলাই সংখ্যালঘু হিন্দুসকলে বাস কৰা অঞ্চলত লোকসভাত বাংলাদেশৰ প্ৰসংগ উত্থাপন সাংসদ দিলীপ শইকীয়াৰ উত্তৰ পূবৰ ভাৰত বাংলা সীমান্ত অধিক সুৰক্ষিত কৰাৰ লগতে বাংলাদেশৰ হিন্দু সুৰক্ষা প্ৰদানৰ আহ্বান সাংসদগৰাকীয়ে শুকুৰবাৰে কংগ্ৰেছত যোগদান কৰে বিজেপি ত্যাগী অশোক শৰ্মাই নলবাৰীত ভূপেন বৰাৰ উপস্থিতিত কংগ্ৰেছত যোগদান কৰে প্ৰাক্তন বিজেপি বিধায়কগৰাকীয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা সাংসদ গৌৰৱ গগৈ ৰকিবুল হুছেইনৰ উপস্থিতিত কংগ্ৰেছত যোগ দিয়ে একালৰ বিজেপি নেতাজনে অশোক শৰ্মাৰ কংগ্ৰেছত যোগদান সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ কটাক্ষ মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে কংগ্ৰেছত থাকি তেওঁ কৰিব নোৱাৰা কাম অশোক শৰ্মাই কৰিব লগতে ক'লে অশোক শৰ্মাই কংগ্ৰেছত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ কাম কৰি যাব নগাঁও আৰক্ষীৰ জালত চামগুৰিৰ এটা কুখ্যাত ডকাইত ধৃত ডকাইতটোৰ নাম নবী হুছেইন কাৱৈমাৰীক আৰক্ষীয়ে অভিযান চলাই আটক কৰিলে নবী হুছেইনক পূৰ্বেও পিষ্টলসহ আৰক্ষীৰ জালত পৰিছিল নবী বহু ডকাইতি আৰু অপৰাধত জড়িত নবী জেলৰ পৰা মুক্তি লাভ কৰাৰ পিছত পুনৰ অপৰাধত লিপ্ত হৈছিল নবী সাতগাঁও থানাৰ পৰা পলাল আছামী লকআপৰ পৰা পলায়ন কৰা আছামীটোৱে শুকুৰবাৰে পুৱাৰে পৰা পাঞ্জাবাৰীত ড্ৰাগছ মাফিয়াটোক বিচাৰি আৰক্ষীয়ে চলাইছে অভিযান পলায়ন কৰা ড্ৰাগছ মাফিয়াটোৰ নাম প্ৰকাশ কৰা নাই আৰক্ষীয়ে এই সন্দৰ্ভত সম্পূৰ্ণ গোপনীয়তা অৱলম্বন কৰিছে আৰক্ষীয়ে বোকাখাটত চুৰ চাফাই অভিযান বোকাখাটৰ বালিজানৰ বাস্তৱ হাজৰিকা নামৰ লোকজনৰ ঘৰৰ পৰা চুৰে লৈ গ'ল নগদ ধন সোণৰ গহনা লেপটপ আৰু চিচি কেমেৰা ঘৰত কোনো নথকাৰ সুযোগ লৈ চুৰে চলালে চাফাই অভিযান গুৱাহাটীৰ কাহিলীপাৰাত চুৰৰ লুটপাত জনকপুৰ ৰাজখোৱা শিৱ মন্দিৰত সংঘটিত হয় এই ঘটনা তলা ভাঙি চুৰে উঠাই নিলে দানপাত্ৰ দীৰ্ঘদিন ধৰি অঞ্চলটোত চলিছে চুৰৰ ত্ৰাস বৃহস্পতিবাৰে নিশা মন্দিৰৰ তলা ভাঙি দানপাত্ৰটো চুৰ কৰি লৈ যায় চুৰে মহানগৰীৰ গড়চুক থানাৰ সমীপতে চিলনী চুৰৰ ট্ৰাক স্কুটি তহা দুই চিলনী চুৰে এখন গামোচা ব্যৱসায়ীৰ পৰা থপিয়াই নিলে মোবাইল ফোন গড়চুক থানাৰ পৰা মাত্ৰ 200 মিটাৰ নিলগত সংঘটিত হয় এই ঘটনা ফোনত কথা পাতি গৈ থকা লোকক টাৰ্গেট চিলনী চুৰৰ চোৰাংগৰু সৰপৰাকাৰীৰ বিৰুদ্ধে গোলকগঞ্জ আৰক্ষীৰ অভিযান গোলকগঞ্জৰ বিৰাটনগৰৰ চাৰিআলিৰ 17 নম্বৰ ৰাষ্ট্ৰ ঘাইপথত আৰক্ষীয়ে খেদি খেদিকৈ উত্তৰ ৰায়পুৰ প্ৰথম খণ্ডত 5টা গৰুসহ এখন বাহন জব্দ কৰে আন্ধাৰৰ সুযোগ লৈ ঘটনাস্থলীৰ পৰা পলাল গাড়ী চালক হোজাই জিলাৰ পৃথক পৃথক স্থানত ৰেল বিভাগৰ লোহা চুৰি কৰা চক্ৰৰ বিৰুদ্ধে চলিল অভিযান এই অভিযানত লংকা লামডিং সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ আৰু বৰলংফাৰ অঞ্চলৰ পৰা ৰেলৰ লোহাভৰ্তি 2খন ট্ৰাক আৰু 4জন লোকক ৰেল সুৰক্ষা বাহিনীয়ে কৰায়ত্ত কৰে
গৰু চুৰি কেন্দ্ৰ কৰি দেৰগাঁৱৰ ৰগাপাতিত উত্তপ্ত পৰিস্থিতি চুৰি গৰুসহ ইণ্ডিগ' গাড়ীত ৰাইজে কৰায়ত্ত কৰা এগৰাকী মহিলাক গাড়ীসহ মহিলাগৰাকীক আচাৰ তৎপৰতা দেৰগাঁও আৰক্ষীক সমজাই দিয়া হয় নিশা আন্ধাৰৰ সুযোগ লৈ পলাই যাবলৈ সক্ষম হয় মহিলাগৰাকীৰ লগত থকা বাকীকেইটা চোৰ বশিষ্ঠ আৰক্ষীৰ থানাৰ সমীপতে চোৰৰ মৰ্হা আৰক্ষী থানাৰ সমীপত চোৰে কালী মন্দিৰত চলালে লুটপাত শুকুৰবাৰে নিশা চোৰে মন্দিৰৰ তলা ভাঙি লুটি নিলে দান পাত্ৰত থকা নগদ ধন আজমল ফাউণ্ডেশ্যনৰ নামত প্ৰবঞ্চকৰ ধন সংগ্ৰহ ই ৰিক্সা দিয়াৰ নামত ধন সংগ্ৰহ প্ৰবঞ্চকৰ দীৰ্ঘদিনৰে পৰা হোজাইৰ বিভিন্ন অঞ্চলত ধন সংগ্ৰহ কৰি আহিছিল প্ৰবঞ্চকৰ দলটোৱে শুকুৰবাৰে পুনৰ ডবকাৰ ডিফু বাইপাছত ধন নিবলৈ আহি ৰোষত পৰিল প্ৰবঞ্চক প্ৰবঞ্চকটোৰ নাম আব্দুল মজিদ শিলচৰত ড্ৰাগছৰ বিৰুদ্ধে চলিল অসম আৰক্ষীৰ অভিযান শিলচৰ কাঠাল ৰোডত বাইপাছত অসম ৰাইফলছে এক তালাচী অভিযান চলাই এখন বাইকৰ পৰা 18,000 য়াবা টেবলেট জব্দ কৰে এই নিচাযুক্ত য়াবাখিনি সৰবৰাহ কৰা ড্ৰাগছ সৰবৰাহকাৰী মাহাবুৰ আলমক আটক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. পুনৰ উভতিছো বাতৰি মাজলৈ আই আই টি গুৱাহাটীত ছাত্ৰীৰ ৰহস্যজনক মৃত্যু ছাত্ৰী নিবাসত ৰহস্যজনক অৱস্থাত ছাত্ৰীগৰাকীৰ মৃতদেহ উদ্ধাৰ আই আই টি গুৱাহাটীৰ দিচাং হোষ্টেলত সংঘটিত হয় এই চাঞ্চল্যকৰ ঘটনা এম টেকৰ ছাত্ৰীৰ মৃতদেহ উদ্ধাৰক লৈ সৃষ্টি হয় চাঞ্চল্য মানকাছৰ বাংলাদেশ সীমান্তত চোৰাং প্ৰসাধনৰ সামগ্ৰী জব্দ মানকাছৰ আৰক্ষী আৰু বি এছ এফৰ যৌথ অফিচাৰৰ কেইবালাখ টকাৰ চোৰাং সামগ্ৰীসহ এজন সৰবৰাহকাৰীক আটক আটকাঠিত সৰবৰাহকাৰীজনৰ নাম ৰাজীৱ হুছেইন অসাধু তীৰ মাফিয়াৰ বিৰুদ্ধে চামগুৰি আৰক্ষীয়ে চলালে অভিযান এই অভিযানত চামগুৰি তিনিআলিৰ পৰা দুই তীৰ মাফিয়াক কৰায়ত্ত কৰিলে আৰক্ষীয়ে ধৃত তীৰ মাফিয়া দুটা মনোৰঞ্জন বৰা আৰু পি আৰ আই গুপ্তা ধৃত দুয়োৰে পৰা দুটা মোবাইল নগদ ধনসহ আপত্তিজনক সামগ্ৰী জব্দ গুৱাহাটীৰ বানৰ বাবে পুনৰ মেঘালয়কে দায়ী কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীৰ কৃত্ৰিম বান 2011ৰ ছেটেলাইট ছবি আৰু আজিৰ ছবি পৰীক্ষা কৰিলে সকলো স্পষ্ট হ'ব বুলি কয় মুখ্যমন্ত্ৰীয়ে পাঁচদিনীয়া পানীৰ তলত মহানগৰীৰ কেইবাটাও অঞ্চল বিশেষকৈ ৰুক্মিণীগাঁও হাতীগাঁৱৰ কেইবাটাও অঞ্চলৰ পথ উপপথ এতিয়াও জলমগ্ন হৈ আছে বাট পথৰ লগতে প্লাবিত হৈ আছে ঘৰ দুৱাৰ তথা শিক্ষানুষ্ঠান সোমবাৰৰ পৰাই পানীৰ তলত আছে ৰুক্মিণীগাঁও হাইস্কুল গুৱাহাটীৰ কৃত্ৰিম বানক লৈ খঙত টিঙিৰি তোলা দিছপুৰৰ বিধায়ক অতুল বৰা নিজ চৰকাৰৰ বিৰুদ্ধে ক্ষোভ শাসকীয় বিধায়কগৰাকীৰ গুৱাহাটীৰ কৃত্ৰিম বানৰ মূল কাৰণ মেঘালয় নহয় আমচাঙৰ বাবেহে গুৱাহাটীত হয় কৃত্ৰিম বান এই তাৎপৰ্যপূৰ্ণ মন্তব্য দিছপুৰৰ বিধায়কজনৰ লগতে আমচাঙত চলা বন ধ্বংসযজ্ঞৰ বাবে ৰাজ্য চৰকাৰে কোনো গুৰুত্ব লোৱা নাই বুলিও অভিযোগ বিধায়ক অতুল বৰাৰ আমচাং ধ্বংসৰ ফলত এদিন বনৰীয়া হাতীয়ে বিধানসভা ভাঙিব বুলিও পুনৰ কৰে দিছপুৰীয়া বিধায়কজনে মহানগৰীৰ কৃত্ৰিম বানত বুৰ্গল জুৰিপাৰৰ বিস্তীৰ্ণ অঞ্চল অঞ্চলটোত বাস কৰা আপৰ নেতা ৰমেন বৰঠাকুৰৰ বাসগৃহটো বুৰ্গল বানত কৃত্ৰিম বানত আপ নেতাগৰাকীৰ বহু মূল্যৱান সা সামগ্ৰী বিনষ্ট হয় ৰাজ্য চৰকাৰৰ কেবিনেটৰ সিদ্ধান্ত অনুসৰি 2024ৰ ডিচেম্বৰ মাহৰ ভিতৰত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে পঞ্চায়তসমূহ পুনৰ গঠন কৰা হ'ব 30 ছেপ্টেম্বৰৰ ভিতৰত এই সকলো কাম সম্পূৰ্ণ কৰা হ'ব বুলি সংবাদ মাধ্যমৰ আগত জনাই মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে সমাগত উপ নিৰ্বাচনক কেন্দ্ৰ কৰি চাবগুৰিত ব্যাপক তৎপৰতা চলাইছে কংগ্ৰেছে সাংসদ ৰকিবুল হুছেইনৰ পুত্ৰ তানজিল হুছেইনৰ হৈ সমষ্টিৰ চুকে কোণে প্ৰচাৰ চলাইছে সাংসদ প্ৰদ্যুৎ বৰদলৈ এইবাৰ উপ নিৰ্বাচনত চাবগুৰি উদ্ধাৰৰ বাবে চেষ্টা চলাব বিজেপিয়ে চাবগুৰি দখলৰ বাবে বিজেপিৰ শীৰ্ষ বহলত চলিছে ব্যাপক কুচকাৱাজ পিছে চাবগুৰিত বিজেপিয়ে কোন হেভিৱেট প্ৰাৰ্থীক প্ৰক্ষেপ কৰিব তাক লৈ বৰ্তমানেও দলটোৰ শীৰ্ষ বহলে কৰা নাই কোনো মন্তব্য নিপকোৱে 4খনকৈ গেট খুলি দিয়াৰ ফলত প্লাবিত হৈছে মেৰাপানী নিপকৰ পানীয়ে বুৰাই পেলাইছে পদুম পথাৰৰ বিস্তীৰ্ণ অঞ্চল ঘৰ দুৱাৰৰ লগতে জলমগ্ন হৈ পৰিছে খেতিপথাৰ নাগালেণ্ডত হোৱা ধাৰাষাৰ বৰষুণৰ ফলত নিপকোৱে খুলি দিলে 4খনকৈ গেট যাৰ ফলত নিশাটোৰ ভিতৰতে প্লাবিত হৈ পৰে বিস্তীৰ্ণ অঞ্চল জলস্তৰ বৃদ্ধিৰ ফলত পথৰ ওপৰেদি পাগৰিছে পানী নিপকো সৃষ্ট বাঢ়নী পানীৰ কবলত সৰুপথাৰ সমষ্টিৰ অন্তৰ্গত ধনশিৰি মহকুমাৰ বিস্তীৰ্ণ অঞ্চল দৈয়াং জলবিদ্যুৎ প্ৰকল্পৰ 4খনকৈ গেট খুলি দিয়াৰ ফলতে দৈয়াং নদীৰ বাঢ়নী পানীয়ে বুৰাইছে দাঁতি কাষৰীয়া অঞ্চলসমূহ সৰুপথাৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত আমগুৰি টেঙানীৰ নৈ কাষৰীয়া অঞ্চল গেলাবিল উৰিয়ামঘাটৰ বহু অঞ্চল এতিয়াও নিপকো সৃষ্ট বানৰ কবলত উক্ত অঞ্চলসমূহৰ বহু হেক্টৰ কৃষিভূমি নিপকোৰ বানত বিস্তৰ ক্ষতিসাধন হৈছে নিপকো সৃষ্ট বানত বুৰিল মেৰাপানীৰ কেইবাখনো গাঁও নাগালেণ্ডস্থিত নিপকো দৈয়াং জলবিদ্যুৎ প্ৰকল্পৰ 4খনকৈ গেট খুলি দিয়াৰ পাছতে দৈয়াং নদীৰ বাঢ়নী পানীয়ে বুৰালে পদুম পথাৰ কাছবাৰী ইটানগৰৰ বহুকেইটা অঞ্চল পুনৰ বৰষুণৰ পানীয়ে বুৰালে উত্তৰ গুৱাহাটীৰ বিস্তীৰ্ণ অঞ্চল কৃত্ৰিম বানত ডুব গ'ল উত্তৰ গুৱাহাটীৰ বাট পথৰ লগতে আৱাসিক অঞ্চল বছৰ বছৰ ধৰি পৰিকল্পিত নলা নিৰ্মাণ নকৰাৰ ফলত কৃত্ৰিম বানত বুৰ গৈছে কেইবাটাও অঞ্চল
আবাসিক অঞ্চলৰ ওপৰে উত্তৰ গুৱাহাটী মহাবিদ্যালয় উত্তৰ গুৱাহাটী খণ্ড প্ৰাথমিক চিকিৎসালয় বিগত ছমাহে পানীৰ কবলত আছে। কৃত্ৰিম বানৰ বাবে বহু পৰিয়ালে ঘৰ মাটি বিক্ৰী কৰিছে অথবা ভাড়া ঘৰ বিচাৰিবলগীয়া হৈছে। তৎসত্ত্বেও কাংখাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ। ৰুক্মিণী গাঁৱৰ টঙৰা সত্ৰ দৰ্শন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। টঙৰা সত্ৰৰ ভকত আৰু ভোজন গৃহ উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে। ন ৰূপত সজাই তোলা হৈছে টঙৰা সত্ৰৰ চৌপাশ। ভকত বৈষ্ণৱৰ উপস্থিতিত ভকত আৰু ভোজন গৃহ মুকলি কৰা হয়। গোৱালপাৰাত বিদ্যুৎস্পৃষ্ট হৈ পিতা পুত্ৰ কৰুণ মৃত্যু। পুত্ৰক উদ্ধাৰ কৰিবলৈ গৈ পিতৃৰো অকাল মৃত্যু। বিদ্যুৎস্পৃষ্ট হৈ বীৰেশ্বৰ হাজক আৰু পুত্ৰ ৰমেন্দ্ৰৰ মৃত্যু। লক্ষীপুৰৰ বাৰুমাৰী গাঁৱত সংঘটিত হৈছে এই হৃদয় বিদাৰক ঘটনা। বিদ্যুতৰ তাঁৰত লাগি থকা ছলাৰ লাইটৰ খুঁটাত স্পৰ্শ কৰাত এই ভয়ংকৰ ঘটনাটো সংঘটিত হয়। ছলাৰ লাইটৰ খুঁটাত হাত দিয়াৰ লগে লগে বিদ্যুৎস্পৃষ্ট হৈ ৰমেন্দ্ৰ হাজং বিদ্যুৎস্পৃষ্ট হৈ চটপটাই থকা পুত্ৰক উদ্ধাৰ কৰিবলৈ কৈছিল পিতৃ, কিন্তু পুত্ৰক স্পৰ্শ কৰাৰ লগে লগে বিদ্যুৎস্পৃষ্ট হয় পিতৃও। অসমৰ নাচৰ সংযোগী পথ অৱৰোধ কৰি গোৰ্খা ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ। সতীয়াৰ 12 বছৰীয়া ছাত্ৰ ৰোহিত বাহাদুৰ ছেত্ৰীক অপহৰণ কৰি হত্যা কৰা ঘটনাৰ ন্যায়ৰ দাবী জনাই সংগঠনটোৱে 22 জুলাইত অৰুণাচলী দুৰ্বৃত্তই বিদ্যালয়ৰ পৰা ঘৰলৈ গৈ থকা সময়তেই ছাত্ৰজনক অপহৰণ কৰি হত্যা কৰিছিল। 15 আগষ্টলৈ মাজত 5টা দিন দেশজুৰি চলিছে স্বাধীনতা দিৱস উদযাপনৰ প্ৰস্তুতি। 78 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ বাবে খানাপাৰাত চলিছে পেৰেড অনুশীলন। হত্যাকাণ্ড সন্দৰ্ভত ফাষ্ট্ৰেক আদালতত হত্যাকাৰীক ফাঁচি দিয়াৰ দাবী প্ৰতিবাদকাৰীৰ লগতে ৰোহিত বাহাদুৰ ছেত্ৰীৰ দৰিদ্ৰ তথা দুৰ্ভগীয়া পৰিয়ালটোক ক্ষতিপূৰণ দিয়াৰ দাবী জনাই গোৰ্খা ছাত্ৰ সন্থা। মৰিয়নীত প্ৰসূতিক পুষ্টিকৰ আহাৰৰ নামত অখাদ্য যোগান। মৰিয়নীৰ চেলেংঘাট ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত সংঘটিত এই ঘটনা। ববিতা চাহানী নামৰ মহিলাগৰাকীৰ সন্তান জন্ম হোৱাৰ পাছতে পুষ্টিকৰ আহাৰৰ নামত স্বাস্থ্য কেন্দ্ৰটোৱে ম্যাদ উকলা গাখীৰৰ পেকেট যোগান ধৰাৰ অভিযোগ। অনিশ্চয়তাৰ মাজত সোমাই পৰিছে বাংলাদেশত অধ্যয়নৰত অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত। বাংলাদেশৰ গৃহযুদ্ধৰ বাবে উভতি অহা ছাত্ৰ ছাত্ৰীসকলে অনিশ্চয়তাত ভুগিছে। দেশখনৰ অস্থিৰ পৰিস্থিতিৰ বাবে চিকিৎসা বিজ্ঞানকে ধৰি অন্যান্য ছাত্ৰ ছাত্ৰীসকল উভতি আহিছে ঘৰলৈ। শিৱসাগৰৰ জেংগনি কটিয়াৰ ছাত্ৰ আব্বাছ আলী নামৰ ছাত্ৰজনো বাংলাদেশত চিকিৎসা বিজ্ঞান অধ্যয়ন কৰি আছিল, কিন্তু কেতিয়া পুনৰ মেডিকেল কলেজ আৰু অন্যান্য শিক্ষানুষ্ঠানসমূহ খুলিব তাৰ নিশ্চয়তা দিব পৰা নাই কৰ্তৃপক্ষই। ভালুকৰ হাঙিত পৰিণত বাঁহপেৰা পঞ্চায়তৰ কলাকুচিত শিশুৰ শাৰীৰিক আৰু মানসিক বিকাশৰ বাবে নিৰ্মাণ কৰা হৈছিল এখন শিশু উদ্যান। 16 লাখ টকা ব্যয়েৰে নিৰ্মাণ কৰা উদ্যানখনত এতিয়া ওলমিছে তলা। কেৱল কমিছনৰ অংকৰে পঞ্চায়ত এলেকাত নিৰ্মাণ কৰা শিশু উদ্যানসমূহৰ এতিয়া তথৈবচ অৱস্থা। শিৱসাগৰৰ বেদবাৰী বোকাবিল বৰপাত্ৰ গোহাঁই গাঁৱত প্ৰশাসনত পৰিণত হৈছে জল জীৱন মিছনৰ আঁচনি। 1,42,00,000 টকা ব্যয় সাপেক্ষে বৰপাত্ৰ গন্ধিয়া পানী যোগান আঁচনিৰ অধীনত বোকাবিল বৰপাত্ৰ গোহাঁই গাঁৱত পানীৰ পাইপ স্থাপন কৰা ছমাহ হৈ গ'ল, কিন্তু অঞ্চলটোৰ লোকসকলে আজি পৰ্যন্ত লাভ নকৰিলে বিশুদ্ধ খোৱা পানী। জখলাবন্ধা চহৰৰ মাজেৰে ফ'ৰলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ দাবীত জখলাবন্ধাত ফ'ৰলেন দাবী কমিটিৰ সংবাদমেল। জখলাবন্ধাত ফ'ৰলেন নিৰ্মাণৰ বাবে ৰাজহুৱা শুনানি হ'লেই নহ'ব, ৰাইজৰ মতামতো লাগিব। জখলাবন্ধাক কেন্দ্ৰ কৰি হাজাৰ হাজাৰ পৰিয়াল চলি আহিছে। হাইলাকান্দিত ধলেশ্বৰী নদীৰ তীব্ৰ খহনীয়া। আতংকিত 300 শতাধিক পৰিয়াল। জিলাখনৰ দক্ষিণ প্ৰান্তত থকা পালৈচেৰা মণিপুৰী বস্তি গাঁৱত গৰা খহনীয়াই ধৰিছে কালৰূপ। প্ৰতিবছৰে বৰষুণৰ সময়ত নৈৰ দাঁতি কাষৰীয়া অঞ্চলসমূহ বাঢ়নী পানীত বুৰ যায়। কোকৰাঝাৰ BTC সচিবালয়ত বৃহস্পতিবাৰে এপছু বড়ো সাহিত্য আৰু BTR প্ৰশাসনৰ মাজত 18 দফীয়া এখন দাবী সন্দৰ্ভত গুৰুত্বপূৰ্ণ বৈঠক সম্পন্ন হয়। প্ৰমোদ বড়োৰ অধ্যক্ষতাত বৈঠকখন সম্পন্ন হয়। বড়ো মাধ্যমৰ অপ্ৰাদেশিকৃত বিদ্যালয় মহাবিদ্যালয় প্ৰাদেশিকৰণ নিযুক্তিৰ ওপৰত বৈঠকখনত আলোচনা কৰা হয়। বাক্সা ভেকুভাওনাত পৰিণত হৈছে কেন্দ্ৰীয় চৰকাৰৰ জল জীৱন আঁচনি। 1,00,000,000 টকা ব্যয় কৰি নিৰ্মাণ কৰা আঁচনিৰ পৰা আজিও লাভ কৰা নাই বিশুদ্ধ খোৱাপানী। প্ৰায় 80 শতাধিক পৰিয়ালে বিগত এমাহ ধৰি লাভ কৰিবলৈ সক্ষম নোহোৱা দূৰ দূৰণিৰ পৰা পানী সংগ্ৰহ কৰিবলগীয়া অৱস্থা হৈছে। গহপুৰ কৃষ্ণপুৰৰ পঞ্চায়তৰ 6 নম্বৰ ৱাৰ্ডৰ ৰাইজে আজি কুপতি উন্নয়নৰ মুখ নেদেখিলে। বাট পথ খোৱাপানীৰ সমস্যাত ভুগি আছে ৰাইজ। অতি পিছপৰা অঞ্চল বুলি গুৰুত্ব নিদিয়ে প্ৰতিনিধিসকলে। নিৰ্বাচনত কেৱল ভোট বিচাৰিছে জনপ্ৰতিনিধিসকলে। শিৱসাগৰত মাদুৰী বাগিচাত বাঘৰ আক্ৰমণত আহত হয় এজন লোক। বাঘৰ আক্ৰমণত আহত লোকজন বিজয় পানিকা। বাগিচাত মহিলা শ্ৰমিকসকলে পাত তুলি থাকোঁতে সংঘটিত হয় এই ঘটনা। দীৰ্ঘদিনৰ পৰাই নাহৰ পুতুকে সন্ত্ৰাস চলাই আহিছে মাদুৰী চাহ বাগিচাত। তামোলপুৰৰ সৰু বালিচিহাত বনৰীয়া হাতীৰ উপদ্ৰৱ। হাতীৰ জাকে উপদ্ৰৱ চলাই লণ্ডভণ্ড কৰে কেইবাটাও পৰিয়ালৰ ঘৰৰ আচবাব। লগতে হাতীৰ জাকে খাই গছকি তহিলং কৰে পাচলিৰ খেতি। বন বিভাগৰ লোকে স্থানীয় লোকৰ সহযোগত বৃহস্পতিবাৰৰ গোটেই নিশা হাতী খেদাৰ চেষ্টা চলায়। অসম অৰুণাচল সীমান্তৰ মাজবাটৰ দলনি গাঁৱত বন্যহস্তীৰ সন্ত্ৰাস। নিশা বন্যহস্তীয়ে ভাঙি চুৰমাৰ কৰি দুটাকৈ বাসগৃহ বিনষ্ট কৰে কৃষকৰ ধাননি পথাৰ। হাতীৰ আক্ৰমণৰ পৰা কথমুখী প্ৰাণ ৰক্ষা এগৰাকী বৃদ্ধাৰ।
মাজুলীৰ বিভিন্ন চৰচাপৰিত বৃহৎ বন্যহস্তীৰ জাকৰ বিচৰণ খাদ্য সংকটত ভোগা প্ৰায় 150 জনীয়া বন্যহস্তীৰ দলটোৱে নিশাহলে খাদ্যৰ সন্ধানত ঢাপলি মেলে পোহাৰ দিয়া গাঁৱলৈ নিশাহলে বন্যহস্তীৰ আতংকত ভোগা গাঁওবাসী এই বন বিভাগক হাতীৰ আক্ৰমণৰ পৰা সুৰক্ষাৰ দাবী জনায় কলাইগাঁও বৰবাগানত ভয়াবহ পথ দুৰ্ঘটনা এখন দ্ৰুতবেগী বাহনৰ খুন্দা এজন বাইক আৰোহীৰ ছাত্ৰৰ মৃত্যু মৃত বাইক আৰোহী ছাত্ৰজন বৰবাগানৰ দলগাঁৱৰ জাহিদুল ইছলাম বৰবাগানৰ পৰা কলাইগাঁৱলৈ গৈ থকা সময়তে দ্ৰুতবেগী বাহনখনে বাইক আৰোহী ছাত্ৰজনক মহতিয়াই দিয়ে তামুলপুৰত ভয়াবহ পথ দুৰ্ঘটনা ই ৰিক্সা আৰু মটৰচাইকেলৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত ৰিৱাৰ্ড বসুমতাৰী নামৰ এজন ছাত্ৰ নিহত হোৱাৰ লগতে আহত হয় দুজন লোক দুৰ্ঘটনাত নিহত ছাত্ৰজন তামুলপুৰ বাণিজ্য মহাবিদ্যালয়ৰ প্ৰথম বৰ্ষৰ ছাত্ৰ আছিল গোৱালপাৰাত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কেন্দ্ৰীয় ট্ৰেড ইউনিয়ন কৰ্মচাৰী ফেডাৰেচন আৰু সংযুক্ত কৃষক মৰ্চাৰ আহ্বানত ৰূপায়ণ কৰা হয় এই ধৰ্মঘট কাৰ্যসূচী চি আই টি ইউ এ আই ই টি ইউ চিকে ধৰি কেইবাটাও দল সংগঠনে চৰকাৰৰ বিৰুদ্ধে কেইবাটাও দাবী তুলি ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে বাংলাদেশত হিন্দুৰ ওপৰত চলা আক্ৰমণৰ বিৰুদ্ধে তামুলপুৰৰ কোম্পানী চকত উত্তাল প্ৰতিবাদ আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদ ৰাষ্ট্ৰীয় বজৰং দল অসম প্ৰদেশ তামুলপুৰ জিলাৰ নাগৰিকজুলি খণ্ডৰ উদ্যোগত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয় মহানগৰীৰ পানীখাইতস্থিত অসম দন্তন বিশ্ববিদ্যালয়ত অভিমুখীকৰণ কাৰ্যসূচী বিশ্ববিদ্যালয়খনত অনুষ্ঠিত কৰা এক অনুষ্ঠানত উপস্থিত শিক্ষামন্ত্ৰী ডাঃ অনুজ পেগু অনুষ্ঠানত অসম দন্তন বিশ্ববিদ্যালয়ৰ লগতে ইউ এছ টি এমৰ ৰয়েল গ্লোবেল ইউনিভাৰ্চিটিৰ বহুসংখ্যক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে কলিয়াপৰৰ ৰহথলা পঞ্চায়তত উত্তেজনা স্থানীয় পালি নেতা পৰিমল দাস আৰু মিছামুখ পামৰ চৰকাৰী গাঁও প্ৰধান বলোৰাম ওৰাঙে বান সাহায্যৰ নামত অহা চাউল বিক্ৰী কৰিবলৈ লোৱাক লৈ সৃষ্টি হোৱা উত্তেজনা পাছত দণ্ডাধীশৰ উপস্থিতিত পঞ্চায়ত কাৰ্যালয়ৰ পৰা বান সাহায্যৰ ৰাহি চাউল দালি পেকেট লৈ যোৱা হয় মৰণ ফাণ্ডত পৰিণত সোণাপুৰৰ চামতা ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা পবিতৰ বন্যপ্ৰাণী অভয়াৰণ্য সংযোগী পথটো সদাব্যস্ত পথটোত এতিয়া সৃষ্টি হৈছে প্ৰকাণ্ড দগাত ঐতিহাসিক ভৱানী বিলৰ ওপৰত থকা দলকৰ কাষত সৃষ্টি হৈছে এই প্ৰকাণ্ড দগাতটো যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে ভয়ংকৰ দুৰ্ঘটনা এখন জৰাজীৰ্ণ বিধ্বস্ত কাঠৰ দলকে জলকালাক খুৱাইছে ৰাইজক গোৱালপাৰাৰ জলেশ্বৰ সমষ্টিৰ অন্তৰ্গত কলাবাৰীৰ পৰা হাজডুবা সংযোগী পথৰ মাজত আছে এই জৰাজীৰ্ণ কাঠৰ দলংখন এই বিধ্বস্ত দলংখন শীঘ্ৰেই বিভাগীয় কৰ্তৃপক্ষই মেৰামতি কৰি যাতায়াতৰ সুব্যৱস্থা কৰাৰ দাবী ৰাইজৰ গহপুৰৰ গলচেপাৰ কুহিমাৰী প্ৰাথমিক বিদ্যালয়ৰ কণকণ শিক্ষাৰ্থীসকলৰ বিপদ সংকুল যাত্ৰা প্ৰাথমিক বিদ্যালয়খনত অধ্যয়ন কৰিবলৈ অহা কণকণ শিক্ষাৰ্থীসকলে এখন নৈৰ সুঁতি পাৰ কৰি পাঠদান কৰিবলৈ আহিবলগীয়া হয় বিদ্যালয়লৈ যাবলৈ চৰকাৰক এক সুচল ব্যৱস্থা গ্ৰহণ কৰাৰ আহ্বান স্থানীয় ৰাইজৰ জোনাইত চৰকাৰী কৰ্মচাৰী কৰ্ম সংস্কৃতিৰ নমুনা দিনৰ 10:30 বজালৈ জোনাই মহকুমা পৰিসংখ্যা বিভাগৰ কাৰ্যালয়ত দেখিবলৈ পোৱা নগ'ল এজনো কৰ্মচাৰীক নিউজ 18ৰ সাংবাদিকৰ কেমেৰাত দেখিবলৈ পোৱা গ'ল চৰকাৰী কৰ্মচাৰীৰ কৰ্ম সংস্কৃতি একেদৰে জোনাইৰ ৰেচম অধীক্ষক বিষয়া কাৰ্যালয়তো দেখিবলৈ পোৱা নগ'ল এজনো কৰ্মচাৰীক চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ বাহিৰে এজনো চৰকাৰী কৰ্মচাৰীৰ কাৰ্যালয়টোত উপস্থিত হোৱা দেখিবলৈ পোৱা নগ'ল চৰকাৰৰ নীতি নিৰ্দেশনাক বুঢ়া আঙুলি দেখুৱাই এনেদৰে চৰকাৰী কাৰ্যালয়ত চলিছে চৰকাৰী কাম কাজ আৰু ডবকা হাজি আনফৰ আলী মহাবিদ্যালয়ত নিযুত মইনা আঁচনিৰ প্ৰ পত্ৰ বিতৰণ ভোজাইৰ আয়ুক্ত লাচিত কুমাৰ দাসে 300 ছাত্ৰ ছাত্ৰীৰ মাজত নিযুত মইনা আঁচনিৰ প্ৰ পত্ৰ বিতৰণ কৰে ইয়াৰ লগে লগে দ্ৰুত সংবাদৰ পৰা মই পূবালীয়ে বিদায় লৈছো ধন্যবাদ এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Weather report presented by Sunrise. Weather report presented by Sunrise.